আহিছোঁ কলগছ কাটিবলৈ মই দেখিছে নহয় সৰু সৰু কলপুলি ওলাইছে আৰু ইয়াৰে পৰা মই এটা কলপুলি কাটিবলৈ যাম আৰু ইয়াৰে পৰা কলপুলি কাটি লৈ গৈ এটা ৰেচিপি বনাম আৰু আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব নমস্কাৰ মই জয়া মই চেনেলৰ অন্য এটা নতুন ৰেচিপি লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম চয়াবিন কল পচলা আলু আৰু মচুৰৰ দাইল এনেকৈ ৰেচিপি এটা বনাই আশা কৰোঁ আপোনালোকে ৰেচিপিটো প্ৰথমত মই সকলোকে চাব যদি ভাল লাগে লাইক এটা নিশ্চয় কৰিব শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকৰ ৰেচিপিটো চাই কেনেকুৱা লাগিল আৰু ইয়াৰ কল পচলা এটা মই কাটি লৈছোঁ গেছত কেৰাহী উঠাই দিছোঁ কেৰাহী গৰম হোৱাৰ লগে লগে ইয়াতে দি দিছোঁ মিঠাতেল আৰু মিঠাতেলখিনি গৰম হ'লে মই ইয়াতে দি দিম শুকান জলকীয়া তেজপ আৰু পাঁচপোৰা আৰু এইখিনি অকণমান সময়ৰ কাৰণে ভালদৰে ভাজি ল'ম এনেদৰেই কল পচলা মচুৰৰ দাইলৰ লগত সকলোৰে বনাই খায় আৰু মইনো কেনেকৈ বনালোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ আশা কৰোঁ আপোনালোকৰ ৰেচিপিটোত মৰম আৰু শুকান জলকীয়াখিনি তেজপাতখিনি ভজা হৈ গ'ল ইয়াতে দি দিছোঁ কাটি থোৱা পিঁয়াজখিনি আৰু ইয়াতে পিঁয়াজখিনি যেতিয়া দিলোঁ এতিয়া মই পিঁয়াজখিনি অকণমান সময়ৰ কাৰণে ভাজি ল'ম আৰু ইয়াতে কেইটামান পাঁচফোৰণ দি দিম আৰু গোটেইখিনি অকণমান ভজা গ'লে ইয়াতে মই পিচি লোৱা আদা নহৰুখিনি দি দিম আৰু পিঁয়াজখিনি ভজা হৈ গ'ল এতিয়া ইয়াতে দি দিছোঁ পিচি লোৱা আদা নহৰুখিনি আৰু এইখিনি মই অকণমান সময়ৰ কাৰণে ভালদৰে ভাজি লৈছোঁ আদা নহৰুখিনি ভালদৰে ভজা গ'লে ইয়াতে মই চয়াবিনখিনি দি দিম এইখিনি ভজা হৈ গ'ল ইয়াতে দি দিছোঁ চয়াবিনখিনি আৰু চয়াদিনখিনি অকণমান লৰাই দি মই ইয়াতে দি দিম মচুৰৰ দাইলখিনি আৰু মচুৰৰ দাইলখিনিও ধুই পৰখালি লৈছোঁ ইয়াতে এতিয়া মই মচুৰৰ দাইলকেইটা দি দিছোঁ আৰু ইয়াতে যিখিনি কল পচলা কাটি থৈছিলোঁ কল পচলাখিনি আৰু আলুখিনিও মই একেলগে ইয়াতে দি ল'ম দি এতিয়া অকণমান সময়ৰ কাৰণে লৰাই লৰাই ভাজি ল'ম আৰু এইখিনি অকণমান লৰভৰ কৰাৰ পিছত ইয়াতে দি দিলোঁ কল পচলাখিনি আৰু আলুখিনি আৰু এইখিনি অকণমান লৰাই লৈছোঁ লৰাই লৈ ইয়াতে দি দিম সোৱাদ অনুসৰি নিমখ হালধি আৰু অকণমান জিৰাই কৰি অকণমান ধনিয়া দি এতিয়া ইয়াতে সোৱাদ অনুসৰি নিমখ দি দিলোঁ আৰু এতিয়া দিম হালধি আৰু এয়া হালধিখিনিও দি দিলোঁ আৰু একেলগে অকণমান জিৰাৰ গুড়ি দিম আৰু অকণমান ধনিয়াৰ গুড়ি দি এতিয়া লৰচৰ কৰিম ভালদৰে ভাজি ল'ম ভাজি লৈ ঢাকনি লগাই দিম আৰু এতিয়া এইখিনি লৰচৰ কৰি লৈছোঁ ভালদৰে গোটেইখিনি মিক্স কৰি লৈছোঁ আৰু অকণমান মই এতিয়া ইয়াতে জলকীয়াৰ গুড়ি দি দিম আৰু বেছি নিদিওঁ কমকৈ দিছোঁ জলকীয়াৰ গুড়ি আৰু এতিয়া এইখিনি আকৌ লৰাই লৰাই ভাজি ল'ম আৰু এইখিনি লৰাই লৰাই অকণমান ভাজি ল'লোঁ এতিয়া ইয়াতে ঢাকনিখন লগাই দিম আৰু ঢাকনিখন লগাই দিম আৰু এতিয়া ঢাকনিখন গুচাই অকণমান পিছত এতিয়া সিজিবলৈ লৈছে আৰু এইখিনি ধুনীয়াকৈ ভাজি ল'লোঁ আৰু ভাজি লোৱাৰ পিছত এতিয়া মই ইয়াতে দি দিম পানী যিমানখিনি পানী প্ৰয়োজন সিমানখিনি পানী মই দি লৈছোঁ দি লৈ এতিয়া লৰ চৰ কৰি দিছোঁ আৰু এতিয়া ঢাকনি লগাই দিম আৰু এইখিনি ভালদৰে সিজিবলৈ দিম আৰু এতিয়া ঢাকনিখন খুলি দিছোঁ মই এয়া দেখিছে উতলি আছে আৰু আলু সিজি গৈছে এইখিনিতে ফ্ৰেণ্ডছ মই আপোনালোকক ক'ব বিচাৰিছোঁ যিসকলে মোৰ চেনেলটো পোন প্ৰথমবাৰৰ বাবে ভিজিট কৰি আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব আৰু এইখিনি উতলি আছে আৰু মই অকণমান সময়ৰ কাৰণে ঢাকনি লগাই দিলোঁ এতিয়া ঢাকনি গুচাই মই এইখিনি লৰাই আপোনালোকক দেখুৱাইছোঁ ইয়াত পূৰা ধুনীয়াকৈ সিজি গৈছে আৰু এইখিনি প্ৰায় নমাব পৰা হৈ গৈছে আৰু এনেদৰে কোনে কোনে ফল পচলা মচুৰৰ দাইল আলু চয়াবিন বনাই খাই ভাল পায় কমেণ্টত জনাব দেই আৰু ইয়াত দেখিছে নহয় এইখিনি নমাব পৰা হৈ গৈছে আৰু মই এইখিনি অকণমান সময়ৰ কাৰণে ৰখাই এইখিনি নমাই দিম আৰু এইখিনি মই এতিয়া কেৰাহীখনৰ পৰাই নমাই দিলোঁ চৰিয়া এটাত আৰু এইখিনি কল পচলা আৰু চয়াবিন আলু মচুৰৰ দাইল এনেকৈ বনোৱা হৈ গ'ল আৰু খাবলৈ বহুত টেষ্টি হৈছিলে সেইবাবে মই ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে আৰু শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আজিৰ ৰেচিপিটো মই ইমানতে সামৰিম আকৌ এটা নতুন ৰেচিপিৰ সৈতে নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজি ইমানতে সামৰিছোঁ ভিডিঅ'টো আজিলৈ নাই বাই